জয় কৃষ্ণ গুরু। পোনপ্রথমে পরম কৃপালু পরম আরাধ্যতম কৃষ্ণ গুরু প্রভু ঈশ্বর আর গুরুকৃষ্ণ প্রেমানন্দ প্রভুর শ্রী চরণত শতকোটি প্রণিপাত জানাই আপোনাহব ঈশ্বরের একান্ত ভকত ভক্তর চরণতো দাখে সেবা নিবেদিছো আর লগতে অজানিতে রই যাওয়া ভুলের বাবে আগতীয়াকৈ ক্ষমা বিচারিছো। যোৱা ভিডিওত আমি জানিলো কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে শ্ৰীমদ ভাগৱত পুথিখনি কিয় শ্ৰীমদ ভাগৱত হাৰ কৰিলে আৰু আজি আমি জানিম পৰৱৰ্তী সময়ত শ্ৰীমদ ভাগৱতত পণ্ডিতসকলে সংযোজিত কৰা ত্ৰুটি বিচ্যুতিসমূহৰ বিষয়ে। মহামুনি কৃষ্ণ দৈপায়ন বেদব্যাস প্ৰণীত ভাগৱত শাস্ত্ৰত বিশ্ব চৰাচৰ আদিমূল সনাতন পুৰুষ নাৰায়ণৰ বিভিন্ন অৱতাৰৰ মহালীলা ব্যক্ত হৈছে। বাস্তৱিকতে ভক্তি আৰু জ্ঞানতত্ত্ব সম্বলিত এই গ্ৰন্থখন অদ্বিতীয় আৰু একক। ভাৰতবৰ্ষৰ জনমানসত ভাৰত পুৰাণে অতীতৰে পৰা বৰ্তমানলৈকে যি প্ৰসিদ্ধি আৰু জনপ্ৰিয়তা অৰ্জন কৰি আহিছে আন কোনো পুৰাণে এই অক্ষয় গৌৰৱ অৰ্জন কৰিবলৈ সক্ষম হোৱা নাই। সূৰ্যৰ উদয়ত বিশাল আকাশৰ গ্ৰহ নক্ষত্ৰবিলাক নিষ্প্ৰভ হৈ যোৱাৰ দৰে ভাগৱত পুৰাণ লিখাৰ পিছত অন্যান্য পুৰাণসমূহ ম্লান পৰি গৈছিল। সেইবাবে ভাগৱতক পুৰাণ সূৰ্য ভাগৱত বুলি কোৱা হয়। সর্বজ্ঞ সর্বব্যাপক পরম ব্রহ্ম সৃষ্টিকর্তা জগৎগুরু কৃষ্ণর উপাসনাই হল ভাগবতর সার বস্তু। কৃষ্ণগুরু প্রভু ঈশ্বরে 1992 সনের আখির বচনত কৈছিল, আমার ভারতবর্ষত যদিও বেদ বেদান্ত লিখা হল, বেদর তত্ত্ববর প্রকাশ হল, কিন্তু এই তত্ত্ববর স্পষ্ট আর পরিষ্কার রূপত ওলাই নাহিল, ইটোর লগত সিটো সানমিহলি হয়ে গল। যেনেকৈ আমাৰ ধুনীয়া মগু মাহৰ লগত বজ্ৰা থাকে, ভাল মগুৰ লগত কিছুমান বেয়া মগু মিহলি হৈ থাকে আৰু দাঁতত লাগিলে শৰত শৰতকৈ উঠে, ঠিক তেনেকৈ কৃষ্ণৰ নামৰ লগতো শৰত শৰতকৈ উঠা দুৰ্গা কালীকেইটা থাকিল। এই মিহলি হৈ থকা কাৰণে মানুহৰ যত মনে বিভ্ৰান্তি হ'ল, কোনফালে যাব কোনটো বাট ল'ব একো ঠিক কৰিব নোৱাৰা সমস্যাৰ সৃষ্টি হ'ল। সেয়ে বেদ বেদান্তৰ শেষ সিদ্ধান্তত উপনীত হ'ব পৰা নাই। ব্যাসে ভাগৱত লিখাৰ পিছত কিছু কাম হ'ল, কিন্তু শংকৰদেৱে ভাগৱত লিখাৰ পিছত আউল মৰিল। মহাপুৰুষ শংকৰদেৱে ব্যাসৰ ভাগৱত চালি জাৰি চাই দেখিলে যে ঘিউ মৌ গাখীৰ তিনিওবিধ ভাগৱত শাস্ত্ৰত আছে। তেওঁ বুদ্ধিমান আছিল, সেয়ে ভাবিলে মানুহে ঘিউ মৌ গাখীৰ খাইছে হয়, কিন্তু ইয়াৰ লগত চেনি মিহলাই দিলে খাবলৈ আৰু সোৱাদ হ'ব আৰু ৰসাল হ'ব। সেয়ে তেওঁ চেনি মিহলাই ভাগৱত একেবাৰে সুমিষ্ট কৰি পেলালে। কিন্তু যোৱা 400 বছৰত বস্তুটো গোট মাৰি গ'ল, পণ্ডিতে কিছু বিভ্ৰাটো সুমুৱাই দিলে। আমি সেই গোট মৰা ৰসটো নতুন তাপ দি গলাই দিছোঁ, এতিয়া খাবলৈ আৰু বেছি সোৱাদ হৈছে। আমি এনে সুমিষ্ট ৰসাল বস্তুটো যেতিয়া পাইছোঁ আমাৰ আৰু এৰিব নালাগে, একেবাৰে সৰ্বোত্তম খাদ্য, আনে যি কয় কৈ থাকক আমাৰ মাথোন খাব লাগে। গতিকে মূল ভাবাদৰ্শ ব্যাহত নোহোৱাকৈ এক ঈশ্বৰৰ গুণানুকীৰ্তন কৰাৰ বাবে আৰু জনসাধাৰণে যাতে ভাগৱতৰ ৰস বা আদৰ্শ পোনপটীয়াকৈ বুজি পায় তালৈ লক্ষ্য ৰাখি পৰৱৰ্তীকালত সংযোজিত ত্ৰুটি বিচ্যুতিবিলাক আঁতৰাই লোক উদ্ধাৰাৰ্থে শ্ৰীমদ ভাগৱতৰ গ্ৰন্থখন লিখি উলিওৱা হৈছে। পৰম আৰাধ্য গুৰুদেৱৰ দৃষ্টিত পৰৱৰ্তীকালত জ্ঞানী পণ্ডিতে নিজস্ব অভিমত সংযোজন কৰি সংকলন কৰা ভাগৱতৰ ত্ৰুটি বিচ্যুতিসমূহ এনেধৰণৰ। শ্ৰীমদ ভাগৱতৰ প্ৰথম স্কন্ধত কোৱা হৈছে কলিত শূদ্ৰই ৰজা হ'ব, ৰজা হৈ অন্যায় কৰ্ম কৰিব, অনাথ প্ৰজাক নানা অত্যাচাৰ কৰিব। কলিকালত শূদ্ৰই ৰজা হৈ দশু দিশে নানা পাপাচাৰ কৰি ধৰ্ম নষ্ট কৰিব বুলি প্ৰথম স্কন্ধত কোৱা হৈছে। পুনৰ দ্বাদশ স্কন্ধত কোৱা হৈছে ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য আৰু শূদ্ৰ এই চাৰি জাতিৰ ভিতৰত শূদ্ৰহে কলিত ধৰ্ম ৰক্ষা কৰিব। ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য এই তিনি জাতিয়ে ধৰ্মৰ নামত স্বাৰ্থ সিদ্ধি কৰিব,
হৰিভক্তি বিমুখ হৈ কুকৰ্মত লিপ্ত হ'ব। দ্বাদশ স্কন্ধত কোৱা এই কথাখিনিয়ে প্ৰথম স্কন্ধত কোৱা কথাখিনিৰ বৈপৰীতে অৰ্থ প্ৰকাশ কৰিছে। প্ৰথমতে কলিত শূদ্ৰ ৰজা হৈ ব্ৰহ্মজ্ঞানৰ অভাৱত ধৰ্ম নাশ কৰাৰ কথা কৈ পুনৰ আকৌ একেখন ভাগৱততে কলিত শূদ্ৰই ধৰ্ম ৰক্ষা কৰাৰ কথা কৈ দুটা বিপৰীতমুখী বক্তব্য দাঙি ধৰিছে। আকৌ কোৱা হৈছে শূদ্ৰৰ ভিতৰত কৈৱৰ্তহে প্ৰধান। এই কৈৱৰ্তটো আকৌ কোন শ্ৰেণীত পৰে? প্ৰকৃতাৰ্থত জন্মস্বত্বত সকলোৱে শূদ্ৰ, ব্ৰহ্মজ্ঞান থকাখিনি ব্ৰাহ্মণ। নাৰায়ণৰ শ্ৰীমুখ নিশ্চিত শ্ৰীমদ ভাগৱত শাস্ত্ৰৰ মূল আদৰ্শটোৱেই হৈছে কৃষ্ণ ভক্তিৰ পথ নিৰ্দেশনা। এক ঈশ্বৰক উপাসনা কৰি সমস্তজনে অনায়াসে মুক্তি লাভ কৰিব পাৰে। ইয়াত কোনো জাত পাতৰ কথা নাই। সৃষ্টিকৰ্তা নাৰায়ণে চাৰি জাতিৰ কথাকৈ শ্ৰেণী বিভাজন কৰা নাই। শ্ৰেণী বিভাজন কৰিছে পৰৱৰ্তী কালত জ্ঞানী পণ্ডিতসকলে। নাৰায়ণে উড়ন বুড়ন গজন ভ্ৰমণ এই চাৰিমুঠি জীৱ সৃষ্টি কৰাৰ কথাহে কৈ গৈছে। মহাপুৰুষ শংকৰদেৱে সম্পাদন কৰা শ্ৰীমদ ভাগৱতৰ দ্বিতীয় স্কন্ধত আছে, অন্য দেৱী দেৱ নকৰিবা সেও, নাখাইবা প্ৰসাদতাৰ, মূৰ্তিকো নাচাইবা গৃহে নপখিবা, ভক্তি হৈব ব্যভিচাৰ, একো কৃষ্ণদেৱ কৰিও কহেৱ, ধৰিও তাহান নাম, কৃষ্ণ দাস হুয়া প্ৰসাদ ভুঞ্জিয়া, হস্তে কৰা টান কাম। ইয়াত সত্য আৰু শুদ্ধ ধৰ্মৰ কথাই কোৱা হৈছে। কথাখিনি অতি তাৎপৰ্যপূৰ্ণ। কৃষ্ণই হ'ল সৰ্বোত্তম পুৰুষ, শ্ৰেষ্ঠ দেৱতা। তেওঁৰ বাহিৰে ভজনা কৰিবলগীয়া আৰু কোনো নাই। কৃষ্ণ ভক্তিৰ মুক্তিপথক আওকাণ কৰি মানুহে কাল্পনিক দেৱ দেৱীৰ নামত উৎসৰ্গিত প্ৰসাদ খালে, সেৱা কৰিলে, মূৰ্তি পূজা কৰিলে ভক্তি ব্যভিচাৰ হয়। আনকি ব্যভিচাৰী কৰ্ম কৰাজনৰ গৃহত প্ৰৱেশ কৰিলেও ধৰ্ম নষ্ট হয় বুলি কৈছে। শুদ্ধ ভক্তি ধৰ্ম সম্পৰ্কত লিখকৰ কঠোৰ নিৰ্দেশ। সেয়া ভাল কথা, তাত আমাৰ ক'ব লগা একো নাই। কিন্তু দশম স্কন্ধত কংসই যুগমায়াক শিলত আফালি নিধন কৰিবলৈ লোৱাত যুগমায়াই দিব্য ৰূপ ধৰি ওপৰলৈ উৰি গুচি যাওঁতেই কংসক কৈ গৈছে, এতেক বচন বুলি ভগৱতী কংসৰ আগে শুনাই, অনেক থানত থাকিলন্ত পাছে নানা পূজা বলি খায়। যুগমায়াই পূজা আৰু বলি খাব লাগিলে মানুহে পূজা পাতল কৰিব লাগিব বা বলি বিধান দিব লাগিব। আনহাতে দ্বিতীয় স্কন্ধত পূজা বলি আদি একেবাৰে নিৰ্মূল কৰা কথা কৈছে। আকৌ দশম স্কন্ধত যুগমায়াই কংসক চলনা কৰাৰ সময়ত বিভিন্ন ৰূপত পূজা বলি খাই থাকিব দিয়া কথাখিনিয়ে পাঠকক বিভ্ৰান্তিত পেলায়। পাঠকে কোনটো গ্ৰহণ কৰিব? শ্ৰীমদ ভাগৱত শাস্ত্ৰ ভাৰতীয় জীৱনাদৰ্শ নিৰ্ণায়ক মূল্যৱান ৰত্ন সদৃশ। নাৰায়ণৰ শ্ৰীমুখ নিশ্ৰিত শ্ৰীমদ ভাগৱতৰ ৰসক উৎকৃষ্ট ৰত্ন সোণৰ লগত তুলনা কৰিব পাৰি। কিন্তু পৰৱৰ্তী কালত সোণৰ লগতে কাঁচো মিহলি হ'ল। মানুহে সোণ আৰু কাঁচ একেলগে জেপত ভৰাই লোৱাৰ পিছত কাঁচে যদি জেপখন কাটি দিয়ে তেতিয়া সোণখিনি ওলাই যোৱাৰ সম্ভাৱনা থাকে। গতিকে কাঁচখিনি বৰ্জন কৰাটোৱেই মংগলজনক। তদ্ৰূপ নাম ধৰ্মৰ শিৰোমণি গ্ৰন্থ ভাগৱতৰ পৰাও এক নাম ধৰ্মৰ পৰিপন্থী ব্যাখ্যাবোৰ বাদ দিয়াই উচিত। পৰম আৰাধ্য গুৰুদেৱৰ দৃষ্টিত পৰৱৰ্তী কালত জ্ঞানী পণ্ডিতে নিজস্ব অভিমত সংযোজন কৰি সংকলন কৰা ভাগৱতৰ ত্ৰুটি বিশ্ৰুতিৰ পিছৰ অংশ আমি অহা ভিডিঅ'ত দিম। জয় কৃষ্ণগুৰু।